সাইসে ইনিউজেনি স্টুডিওত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো অন্য এক খবৰ দেখৰ আটাইতকৈ ধনবান উদ্যোগপতি হৈছে মুকেশ আম্বানি আৰু এবাৰ জালিয়াতিৰে অভিযুক্ত হৈছে দেখৰ আটাইতকৈ ধনাঢ্য উদ্যোগপতি মুকেশ আম্বানি আমি জনাইছো এই মুহূৰ্তত ইনিউজেনি দৰ্শকলকে এই খবৰটি জালিয়াতিৰ গুছৰত অভিযুক্ত হৈছে মুকেশ আম্বানি আৰু শেয়ার জালিয়াতিৰ গুছৰত অভিযুক্ত হৈছে উদ্যোগপতি কৰাকে এই গুছৰত রিলায়েন্স কোম্পানীক 40 কোটিৰ জৰিমনা বিহে সেবিয়ে আৰু পুনৰবাৰ জনাইছো ইনিউজেনি দৰ্শকলক এই মুহূৰ্তৰ এই খবৰটি জালিয়াতিত অভিযুক্ত হৈছে দেখৰ আটাইতকৈ ধনাঢ্য উদ্যোগপতি মুকেশ আম্বানি রিলায়েন্স পেট্রোলিয়াম লিমিটেডৰ শ্বেয়াৰ জালিয়াতিৰ অভিযোগত দেখৰ সিকিউৰিটি এণ্ড এক্সচেঞ্জ বৰ্ডে চমুকৈ সেবিয়ে মুকেশ আম্বানীক 15 কোটি আৰু তেওঁৰ নেতৃত্বাধীন ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডক 25 কোটি টকাৰ জৰিমনা বিহাৰ উপৰিও আন দুটা কোম্পানীক 30 কোটি টকাৰ জৰিমনা বিহিছে দৰ্শকসকলক এই মুহূৰ্তৰ এই খবৰটি ৰিলায়েন্স পেট্ৰলিয়াম অভিযোগত পেট্ৰলিয়াম লিমিটেডৰ শ্বেয়াৰ জালিয়াতিৰ অভিযোগত দেশৰ ছিকিউৰিটি এণ্ড এক্সচেঞ্জ বৰ্ডে জৰিমনা বিহিছে পোনপটীয়াভাৱে ৰিলায়েন্স কোম্পানীয়ে এতিয়া ভৰিব লাগিব 40 কোটি টকা আমি পুনৰবাৰ জনাইছো 40 কোটি টকা ভৰিব লাগিব আম্বানীয়ে আৰু জালিয়াতিত অভিযুক্ত হৈছে দেশৰ আটাইতকৈ ধনবান উদ্যোগপতি মুকেশ আম্বানী